নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল নেভাৰ কিভা পেডলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টো আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ ফালৰ পৰা বিভিন্ন পদৰ বাবে যিটো বিজ্ঞাপন দিয়া হৈছিলে চৌব্বিছ জুন দুহেজাৰ বিছ তাৰিখে সেইটোৰ বিষয়ে আলোচনা কৰিবলৈ এই ভিডিঅ'টো বনোৱা হৈছে সেয়েহে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব এই ভিডিঅ'টোত কোৱালিফিকেশ্যন এপ্লিকেশ্যন প্ৰচেছ আৰু কেনেধৰণে চিলেকশ্যন প্ৰচিডিঅ'ৰ হ'ব সেই বিষয়ে আলোচনা কৰা হৈছে যদিহে আপোনালোকে ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰিব অন্যসকলৰ লগত শ্বেয়াৰ কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ বেলাইকণটো প্ৰেছ কৰি দিব আহকচোন চাওঁ ইয়াতে এডভাৰটাইজমেণ্ট নম্বৰটো দিয়া হৈছে নম্বৰ এইট্টিন পি এছ চি শ্লেছ ডি আৰ ডেছ ফাইভ শ্লেছ ওৱান ডেছ টু জিৰ' টু জিৰ' শ্লেছ টু জিৰ' টু ওৱান এডভাৰটাইজমেণ্ট নম্বৰটো হৈছে জিৰ' থ্ৰী শ্লেছ টু জিৰ' টু জিৰ' ডেটেড গুৱাহাটী দ্য টুৱেণ্টি ফ'ৰ্থ জুন টু থাউজেণ্ড টুৱেণ্টি এতিয়া আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন ইনভাইটছ এপ্লিকেচন ফ্ৰম ইণ্ডিয়ান চিটিজেনছ এজ ডিফাইন ইন দ্য আৰ্টিকেল ফাইভ টু এইট অফ দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া ফৰ দ্য আণ্ডাৰ মেচন প'ষ্ট আণ্ডাৰ আছাম গভমেণ্ট ইন দ্য স্কেল অফ পি এছ ইণ্ডিকেটেড বিল' কেৰিং ইউজুৱেল এলাউনচেছ এট এজ এজমিচিবল আণ্ড দা ৰুলছ অফ গভমেণ্ট অফ আছাম এতিয়া ইয়াতে দিছে ইণ্ডিয়ান চিটিজেনৰ পৰা বিচৰা হৈছে এপ্লিকেচন আৰু কি কি পদৰ বাবে বিচাৰিছে ইয়াত দি দিছে লগতে তেওঁলোকে এটা তথ্য ইয়াতে দিব বিচাৰিছে বিডড্ৰ কেণ্ডিডেটছ মাষ্ট চাবমিট এ ডেক্লেৰেশ্যন ইন দ্য ফৰ্ম এ এপেণ্ডেড এলং উইথ এপ্লিকেশ্যন ফৰ্ম হোৱেল এপ্লাইিং ফৰ দ্য প'ষ্ট ইন ৰেছপন্স টু দ্য এডভাৰটাইজমেণ্ট মেইড বাই দ্য কমিশ্যন ফৰ্ম এখন লগতে দিব লাগিব এডভাৰটাইজমেণ্টটোত যিটো পাব্লিকেশ্যন কৰা হৈছে তাৰ লগতে এপ্লিকেশ্যন ফৰ্ম এখনত কি আছে আমি পিছলৈ চাই আছোঁ নেম অফ দ্য প'ষ্ট এচিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিল আণ্ডাৰ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট Number of post 222. Assistant engineer civil under PNRD department. Open category total 91, reserve form Omen 27. OBC MOBC total 61, reserve form Omen 18. Schedule cast total 15, reserve form Omen 5. Schedule tribe plains 21, Omen Ababa Soy. Schedule tribe hills total 12, Omen Ababa Surrey. ইকনমিকেলি উইকাৰ ছেকশ্য়ন ট'টেল বাইছ আৰু ওমেনৰ বাবে সাত আৰু ট'টেল নম্বৰ অফ প'ষ্ট হৈছে দুশ বাইছ আৰু ৰিজাৰ্ভ ফৰ ওমেন হৈছে ছিক্সটি চেভেন প'ষ্ট ৰিজাৰ্ভ ফৰ পি ডাব্লিউ ডি অ'ৰ টাইপ টাইপ অফ ডিজেবিলিটী নাইন নাইন কাৰ বাবে থৈছে ব্লাইণ্ডনেছ এল ভি থ্ৰী ডিফ এন এইচআই টু লোকমটৰ ডিজেবিলিটি এক্সেট্ৰা টু অটিজিম একচেট্ৰা টু ৰিজাৰ্ভেশ্যন এজ পাৰ ড্ৰাফ্ট এডভাৰটাইজমেণ্ট ৰিচিভ ফ্ৰম গভৰ্ণমেণ্ট এগেঞ্চ ট'টেল নাম্বাৰ অফ প'ষ্ট ইণ্ডা কেডাৰ চৰকাৰৰ ফালৰ পৰা দিয়া হৈছে পে' স্কেল ত্ৰিছ হাজাৰৰ পৰা এক লাখ দহ হাজাৰ পে' বেণ্ট চাৰি উইথ গ্ৰেড পে' বাৰ হাজাৰ সাতশ টকা প্লাছ আদাৰ এলাউন্সেছ এট এজমিচিবল আণ্ডাৰ ৰুলছ অফ গভমেণ্ট অফ আছাম এলিজিবিলিটি ক্ৰাইটেৰিয়া দ্য কেণ্ডিডেট মাজ বি পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম দ্য কেণ্ডিডেট মাষ্ট প্ৰডিউচ পি আৰ চি ইছ ইন আছাম ফৰ এডুকেচনেল পাৰ্পাজ এজ এ প্ৰুফ অফ ৰেচিডেঞ্চি এলং উইথ দ্য এপ্লিকেশ্যন ফৰ্ম পি আৰ চি দিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন বি ই অৰ ৰিকুৱেল ডিগ্ৰী ইন চিভিল ইঞ্জিনিয়াৰিং অপটেইন ফ্ৰম এনি আদাৰ ইনষ্টিটিউচন এপ্ৰুভ বাই এ আই চি টি আৰ ৰিকগনাইজ বাই গভমেণ্ট গভমেণ্ট ৰিকগনাইজ ইনষ্টিটিউচনৰ পৰা হ'ব লাগিব বেচেলাৰ্ছ ডিগ্ৰী ইন চিভিল ইঞ্জিনিয়াৰিং মাষ্ট বি এ ৰেগুলাৰ কোৰ্চ ডিচটেন্স মোডৰ পৰা যদি কৰা হৈছে এইটো একচেপ্ট কৰা নহ'ব এপাৰ্ট ফ্ৰম ইংলিছ দ্য কেণ্ডিডেট শ্বুড হেভ এডিকুৱেট নলেজ এটলিষ্ট ওৱান অফিচিয়েল লেংগুৱেজ অব দ্য ষ্টেট ডেট ইজ এছামিছ বেংগলী বড়ো এক্সেপ্ট কেণ্ডিডেটছ বিলংগিং টু কাৰ্বি আংলং অট'নমাছ কাউন্সিল এণ্ড ডিমা হাছা অট'নমাছ কাউন্সিল এটলিষ্ট এটা অফিচিয়েল লেংগুৱেজ জানিব লাগিব ইংৰাজী জানাৰ বাহিৰেও সেইটো হৈছে অসমীয়া বেংগলী আৰু বড়ো কিন্তু কাৰ্বি অট'নমাছ কাউন্সিলৰ ডিমা হাছা অট'নমাছ কাউন্সিলত থকা সকলৰ ক্ষেত্ৰত এইটো প্ৰযোজ্য নহয় কেণ্ডিডেটছ নট লেছ দেন টুৱেণ্টি ওৱান ইয়াৰ্চ একৈছ বছৰতকৈ কম আৰু আঠত্ৰিছ বছৰতকৈ বেছি হ'ব নোৱাৰিব এক এক দুহেজাৰ বিছত এইজ ৰিলেক্সেশ্যন দিয়া হৈছে পাঁচ বছৰ এছ চি এছ টিৰ ক্ষেত্ৰত আপ টু ফৰ্টি থ্ৰী ইয়েৰ্ছ তিনি বছৰ দিয়া হৈছে অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত আপ টু ফৰ্টিন ফৰ্টি ওৱান ওৱান ইয়েৰ্ছ আৰু পি ডাব্লিউ ডি পাৰ্চনছ উইথ ডিজেবিলিটিৰ ক্ষেত্ৰত দিয়া হৈছে দহ বছৰ আৰু এইজ লিমিটটো এইচ এছ এল চি এডমিট কাৰ্ডৰ ক্ষেত্ৰত পৰাহে ধৰা হ'ব টু এলিজিবল ফৰ কনচিডাৰেশ্যন অফ পি ডাব্লিউ ডি কেটেগৰী একাণ্ডেৰ মাছ প্ৰজেছ বেঞ্চমাৰ্ক ডিজেবিলিটি এণ্ড মাছ প্ৰডিউচ ছাপৰ্টিং নেচেচাৰী পি ডাব্লিউ ডি চাৰ্টিফিকেট ইছুট বাই কম্পিউটাৰ অথৰিটি এলং উইথ দ্য এপ্লিকেশ্যন ফৰ্ম পি ডাব্লিউ ডি কেটেগৰীত এপ্লাই কৰিবলৈ চাৰ্টিফিকেট লাগিব এতিয়া দ্বিতীয়টো দিয়া হৈছে নেম অফ দ্য প'ষ্ট জুনিয়ৰ ইঞ্জিনিয়াৰ আণ্ডাৰ পি এন আৰ ডি আৰু ট'টেল নাম্বাৰ অফ প'ষ্ট থ্ৰী হাণ্ড্ৰেড এণ্ড ফৰ্টি ফ'ৰ নিশ্চয় দেখা পাইছে আপোনালোকে থ্ৰী হাণ্ড্ৰেড এণ্ড ফৰ্টি ফ'ৰ এটা প'ষ্টৰ বাবে এই বিজ্ঞাপ বিজ্ঞাপনটো দিয়া হৈছে জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিল আণ্ডাৰ পি এন আৰ ডি প্ৰথমতে যিটো আছিলে সেইটো হৈছে এচিষ্টেণ্ট ইঞ্জিনিয়াৰ আৰু এইটো হৈছে জুনিয়ৰ ইঞ্জিনিয়াৰ অ'পেন কেটেগৰী ট'টেল প'ষ্ট আছে ওৱান ফৰ্টি ফ'ৰ ফিমেলৰ বাবে ফৰ্টি থ্ৰী অ' বি চি এম অ' বি চি ট'টেল এইটি নাইন ফিমেলৰ বাবে টুৱেণ্টি চেভেন শ্বেডুল কাষ্টৰ ট'টেল থাৰ্টিন ওমেনৰ বাবে ফ'ৰ চিডুল ট্ৰাইব প্লেইনছৰ ট'টেল ফৰ্টি ওমেনৰ বাবে বাৰ চেডুল ট্ৰাইব হিলছৰ বাবে ট'টেল টুৱেণ্টি থ্ৰী ওমেনৰ বাবে ছেভেন ইকনমিকেলি উইকাৰ ছেকশ্য়নৰ ট'টেল থাৰ্টি ফাইভ ওমেনৰ বাবে দহ আৰু গ্ৰেণ্ড ট'টেল তিনিশ ছয়চল্লিছটা আৰু ৰিজাৰ্ভ ফৰ ওমেনৰ বাবে এশ তিনি আৰু পাৰ্চনছ উইথ ডিজেবিলিটিৰ বাবে চৈধ্যটা আছে ব্লাইণ্ডনেছ আৰু এল বি চাৰি ডি ফেন এইচ আই ফ'ৰ ল'ক'মেটেল ডিজেবিলিটি তিনি অটেজিমৰ বাবে আৰু অন্যান্য তিনি পে' স্কেল চৈধ্য হাজাৰ বা ষাঠি হাজাৰ পাঁচশ পে' বেণ্ড টু গ্ৰেড পে' আঠ হাজাৰ সাতশ টকা আৰু আডাৰ এলায়েঞ্চেছ দিব ইয়াতো অন্যান্য এলিজিবিলিটিখিনি একেই দিয়া হৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যনটো চাই লওঁ এই কেণ্ডিডেট মাছ হেভ পাছ ইঞ্জিনিয়াৰিং ডিপ্ল'মা ডিগ্ৰী ইন চিভিল ইঞ্জিনিয়াৰিং অপডেন ফ্ৰম এনি ইনষ্টিটিউট এপ্ৰ'ভ বা এ আই চি টি ডিপ্ল'মা বা ডিগ্ৰী লাগিব ইঞ্জিনিয়াৰিঙত চিভিলত আৰু ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা ডিষ্টেঞ্চ মোড একচেপ্ট কৰা নহ'ব ৰেগুলাৰ কোৰ্চ হ'ব লাগিব ইংৰাজী জানাৰ বাহিৰেও অসমীয়া বেংগলী বড়ো এটা জানিব লাগিব আৰু এইটো ডিমা হাছা আৰু কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ ক্ষেত্ৰত প্ৰযোজ্য নহয় এইজ লিমিটৰ তথ্যখিনিও একেটাই দিয়া হৈছে আৰু এইজ লিমিটটো এইচ এছ এল চি চাৰ্টিফিকেটৰ সৈতে ধৰা হ'ব পি ডাব্লিউ ডি কেটেগৰীত এপ্লাই কৰিবৰ বাবে পি ডাব্লিউ ডি চাৰ্ভি চাৰ্টিফিকেট লাগিব আৰু তিনি নম্বৰ প'ষ্টটোৰ দিছে নেম অফ দ্য প'ষ্ট এচিষ্টেণ্ট আৰ্কিটেক্ট আণ্ডাৰ পাব্লিক ৱৰ্কছ বিল্ডিং এণ্ড এনিজ ডিপাৰ্টমেণ্ট নেশ্যনেল হাইৱে' ডিপাৰ্টমেণ্ট ট'টেল নম্বৰ অফ প'ষ্ট এঘাৰ এচিষ্টেণ্ট আৰ্কিটেক্ট আণ্ডাৰ পাব্লিক ৱৰ্কছ বিল্ডিং এণ্ড নেশ্যনেল হাইৱে ডিপাৰ্টমেণ্ট এন ইছ ডিপাৰ্টমেণ্ট অ'পেন কেটেগৰী চাৰি অ'মেনৰ বাবে এক অ' বি চি এম অ' বি চি তিনি অ'মেনৰ বাবে এক ছেডুল কাষ্টৰ এক অ'মেনৰ বাবে নাই চিডুল ট্ৰাইব প্লেইনছৰ অ'পেন চিডিউল ট্ৰাইব প্লেইনছ এক অ'মেনৰ বাবে ৰিজাৰ্ভ নাই চিডুল ট্ৰাইব হিলছৰ বাবে এক ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে এক ট'টেল হৈছে এঘাৰ আৰু ৰিজাৰ্ভ ফৰ্ম ওমেনৰ বাবে দুই আৰু ইয়াতে ডিজেবিলিটি কেটেগৰীৰ বাবে নীল আছে পে' স্কেল হৈছে ত্ৰিছ হাজাৰৰ পৰা এক লাখ দহ হাজাৰ টকা পে' বেণ্ট চাৰি গ্ৰেড পে' হৈছে বাৰ হাজাৰ সাতশ টকা আৰু আদাৰ এলাউঞ্চেছ অসমৰ ৰেচিডেণ্ট হ'ব লাগিব পি আৰ চি প্ৰডিউচ কৰিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ লগত মাষ্ট প্ৰডিউচ পি আৰ চি ইছ্যুড ইন আছাম ফৰ এডুকেচনেল পাৰপাছ ইজ এ প্ৰুফ অফ ৰেচিডেঞ্চি এলং উইথ দ্য এপ্লিকেশ্যন ফৰ্ম বেচেলৰ ডিগ্ৰী ইন আৰ্কিটেক্ট ফৰ্ম এম ইণ্ডিয়ানৰ ফৰেন ইউনিভাৰ্চিটি ৰিকগনাইজ বাই গমেণ্ট শ্বুড বি ৰেজিষ্টাৰ্ড উইথ কাউন্সিল অফ আৰ্কিটেকচাৰ ইণ্ডিয়া আৰ্কিটেক্ট অৰ্থাৎ বি আৰ্ট ডিগ্ৰী লাগিব ইণ্ডিয়ান বা ফৰেন ইউনিভাৰ্চিটি ৰেকগনাইজৰ পৰা আৰু ৰেজিষ্টাৰ্ড হ'ব লাগিব কাউন্সিল অফ আৰ্কিটেকচাৰ ইণ্ডিয়াৰ পৰা ইংৰাজী জানাৰ বাহিৰেও যিকোনো এটা অফিচিয়েল লেংগুৱেজ অসমীয়া বেংগলী বড়ো জানিব লাগিব চেল্ফ এডেষ্ট্ৰেচন চাৰ্টিফিকেট দিব লাগিব বয়সৰ নিম্নতম সময়সীমা একৈছ আৰু ঊৰ্ধতম সময়সীমা আঠত্ৰিছ বছৰ দিছে আৰু এজ ৰিলেক্সেশ্যনো ইয়াতো সেই একেটাই দিয়া হৈছে পাঁচ বছৰ এছ টি এছ চিৰ ক্ষেত্ৰত তিনি বছৰ অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত আৰু ফিজি পাৰ্চনছ উইথ ডিজিবিলিটিৰ ক্ষেত্ৰত দিয়া হৈছে দহ বছৰ কেনেকৈ এপ্লাই কৰিব লাগিব কেণ্ডিডেটছো কেয়াৰফুলি গ' থ্ৰু দ্য টাৰ্মছ এণ্ড কণ্ডিশ্যন অফ দ্য এডভাৰটাইজমেণ্ট পাৰ্টিকুলাৰলি এডুকেশ্যন কোৱালিফিকেশ্যন এজ লিমিটৰ এক্সপিৰিয়েন্স হুৱেৰ এক্সপিৰিয়েন্স ইজ নেচেচেৰী যদি এক্সপিৰিয়েঞ্চ কিবা দিয়া হৈছে দিছে কেণ্ডিডেট হেভ টু প্ৰডিউচ পেন কাৰ্ড ড্ৰাইভিং লাইচেন্স বা ফটো আইডি দি আপোনালোকক ইয়াতে এপ্লাই কৰিবলৈ যেতিয়া আপোনালোকে স্ক্ৰীণিং টেষ্ট বা ৰিটাৰ্ণ টেষ্ট বা ভাইভা আদি পাতিব সেইসমূহত আপোনালোকে প্ৰডিউচ কৰিব লাগিব আৰু মই এইখিনিতে কৈ দিছোঁ এনেসমূহ পৰীক্ষাৰ বাবে যিখন জেনেৰেল ষ্টাডিজ পেপাৰ হয় বা জেনেৰেল নলেজ পেপাৰ হয় সেই পেপাৰখনৰ বাবে মই বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ভিডিঅ' ক'ৰ্চ বনাই থাকোঁ সেয়েহে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকাউণ্টটো প্ৰেছ কৰিবলৈ নাপাহৰিব কাৰণ সেইসমূহ ভিডিঅ' চালে আপোনালোকে চেল্ফ ষ্টাডি মোডতে পৰীক্ষাত আপোনালোকে এইট্টি টু নাইণ্টি পাৰ্চেণ্ট স্ক'ৰ কৰিব নিশ্চয় পাৰিব আৰু এপ্লাই কৰিবলৈ দিয়া কেণ্ডিডেট ভিজিট দ্য ৱেবচাইট ডাব্লিউ ডাব্লিউ ডট এ পি এছ চি ডট এন আই চি ডট ইন দ্য কেণ্ডিডেট শ্বুট ভিজিট দ্য কমিশ্যন ৱেবচাইট এ ডাব্লিউ ডাব্লিউ ডট এ পি এছ চি ডট এন আই চি ডট ইন ৰেগুলাৰলি টু হোল্ড একজামিনেশ্যন বা স্কেনিং টেষ্টৰ বাবে চিলেবাছৰ বাবে দ্য নেম অফ দ্য প'ষ্ট এপ্লাইড শ্বুড বি ক্লিয়াৰলি ৰিটাৰ্ণ ইন ব'ল্ড লেটাৰছ এনভ্লপত লিখিব লাগিব ক'লে ডেপুটি ছেক্ৰেটেৰী এ পি এছ চি জৱাহাৰ নগৰ খানাপাৰা গুৱাহাটী ছেভেন এইট ওৱান জিৰ' ডাবল টু এপ্লিকেশ্যন ফৰ্ম মে বি অপটেইন বাই ডাউনলোডিং ফ্ৰম এ পি এছ চিজ ৱেবচাইট এপ্লিকেশ্যন ফৰ্ম ডি আৰ নিউ ফৰ্ম ডেট ইজ এ লাষ্ট ডেট অফ ৰিচিভিং ডিউলি ফৰ্ম এপ্লিকেশ্যন ফৰ্ম ইন দ্য কমিশ্যনছ অফিচ ইজ টুৱেণ্টি ফ'ৰ ছেভেন টুৱেণ্টি টুৱেণ্টি জুলাই মাহৰ চৌবিছ তাৰিখত লাষ্ট ডেট আছে তাৰপিছত আপোনালোকে এপ্লিকেশ্যন ফৰ্ম যদি পঠিয়াই তেনেহ'লে নেপাব এপ্লিকেশ্যনছ ইনক্লুডিং এপ্লিকেশ্যন ৰিচিভ থ্ৰু প'ষ্ট ৰিচিভ আফটাৰ দ্য লাষ্ট ডেট ফিক্স ফৰ ৰিচিভ চেল নট বি এণ্টাৰটেইনড আপোনালোকে এপ্লিকেশ্যন নিজে গৈয়ো দিব পাৰিব প'ষ্টতো দিব পাৰিব কিন্তু চৌবিছ জুলাই দুহেজাৰ বিছৰ পিছত যদি এপ্লিকেশ্যন গৈ পায়গৈ তেওঁলোকে একচেপ্ট নকৰিব এপ্লিকেশ্যন ফিজৰ খটাহে ইয়াত লিখিছে জেনেৰেল বা ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে দুশ পঞ্চাছ টকা এছ চি এছ চি অ' বি চি এম অ' বি চিৰ বাবে ডেৰশ টকা বিল' প্ৰভাৰ্টি লাইন কেণ্ডিডেটৰ বাবে নীল কিন্তু চাৰ্টিফিকেট প্ৰডিউচ কৰিব লাগিব তেজাৰী চালান কাটিবলৈ হ'লে ইয়াতে তেওঁলোকে কৈছে কি কৰিব লাগিব নন টেক্স ৰেভিনিউ আদাৰ নন টেক্স ৰেভিনিউ জিৰ' জিৰ' ফাইভ ওৱান পি এছ চি ওৱান জিৰ' ফাইভ ষ্টেট পি এছ চি এপ্লিকেশ্যন ফিজ ৰিচিপ্ট অফ এ পি এছ চি ছুইং নেম অফ প'ষ্ট এণ্ড ডিপাৰ্টমেণ্ট অৰিজিনেল কপি অফ ট্ৰেজাৰী চেনেল চদবি ছাবমিটেড হ'লা উইট এপ্লিকেশ্যন ফৰ্ম অথবা ফিজ কেন বি ডেপজিটেড অনলাইন ইউজিং আছাম ৰিচিপ্ট একাউণ্টিং চিষ্টেম জি আৰ এ এছ ৱেবছাইট এইচ ডি টি পি স্লেছ আছাম ই জি আৰ এ এছ ডট জি অ' বি ডট ইন কেণ্ডিডেট মে' পে' দ্য ৰিকুৱেজেড ফিজ এট এডমিচিবল ফৰ দ্য কেটেগৰী মেনচন ডেব প্ৰিণ্টেড কপি অফ ট্ৰেজাৰী চালান জেনেৰেটেড থক গ্ৰাছ শ্বুড বি ছাবমিটেড এলং উইথ এপ্লিকেশ্যন ফৰ্ম ইন ৰিমাৰ্কছ কলম কেণ্ডিডেট মে ৰাইট প'ষ্ট এপ্লাইড ফৰ ইয়াতে দিছে যে আপোনালোকে ট্ৰেজাৰীত গৈ যদি চালান কাটিবলৈ অসুবিধা হয় তেনেহ'লে আজিকালি অনলাইন চালান কাটাও এটা ছিষ্টেম আছে মই অনলাইন চালান কেনেকৈ কাটিব পাৰি তাৰ ভিত তাৰ ওপৰত এটা ভিডিঅ' বনাম অনুগ্ৰহ কৰি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তেতিয়া আপোনালোকে অনলাইন চালান কেনেকৈ কাটিব পাৰি সেই ভিডিঅ'টো চালে আপোনালোকৰ লাভ হ'ব কাৰণ ভৱিষ্যতলৈ যিহেতু এতিয়া ক'ভিড নাইণ্টিনৰ ছিটুৱেশ্যন চলি আছে আপোনালোকে ভৱিষ্যতলৈও তেজাৰীত গৈ পেলাই চালান কটাটো সম্ভৱ নহয় সেয়েহে কেনেকৈ অনলাইন চালান কাটিব লাগে এই ভিডিঅ'টোৰ জৰিয়তে মই জনাই দিম আপোনালোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব সেই ভিডিঅ'টো যেতিয়াই মই আপলোড কৰোঁ যাতে আপোনালোকে লগালগ পায় অনলাইন চালান কেনেকৈ কাটিব লাগে সেই বিষয়ে মই জনাই দিম হাউ টু ফিল আপ দ্য ফৰ্ম এপ্লিকেশ্যন মাছ এফিক্স ওৱান ফটো কপি অফ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ্ছ আৰু চেল্ফ এটেষ্টেড কপি লাগিব আৰু কি কি লাগিব অৰিজিনেল তেজাৰী চালান যদি আপোনালোকে অনলাইন কৰিছে তেনেহ'লে প্ৰিণ্টেড কপিটো লাগিব এইজ প্ৰুফৰ বাবে এইচ এছ এল চি মাৰ্কশ্বিট অন্যান্য চাৰ্টিফিকেটসমূহৰ জেৰক্স তাত আপোনালোকৰ চেল্ফ এটেষ্টেশ্যন থাকিব লাগিব কাষ্ট চাৰ্টিফিকেট ডিজেবিলিটি চাৰ্টিফিকেট চিগনেচাৰ চিগনেচাৰ স্কেন কপি টুবি আপলোডেদি অনলাইন মোড হোৱেন এভেইলেবল টু কপিজ অফ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ উইথ হোৱাইট বেকগ্ৰাউণ্ড এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট বি পি এলৰ ই ডাব্লিউ এছ চাৰ্টিফিকেট এই তথ্যসমূহ ইয়াতে দিব কৈছে চেল্ফ এটেষ্টেড ফটোকপি শ্বুট বি টেগ প্ৰপাৰলি উইদাউট এনি চান্স অফ গেটিং লছ ডিউৰিং দ্য এনাৰজিট কমিশ্যন উইল নট ৰেছপনচিবল ফৰ এনি চাৰ্জ লছ ডিউটু ইমপ্ৰপাৰ টেগিং ইনকমপ্লিট একচেপ্ট ডকুমেণ্টছ একচেপ্ট নকৰে আৰু লাষ্ট ডেটৰ পিছত কোনো ধৰণৰ এপ্লিকেশ্যন তেওঁলোকে এণ্টাৰটেইন নকৰে বুলি দি দিছে ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট দ্য চিলেকশ্যন প্ৰচিডিয়াৰ উইল বি ন'টিফাইড লেটাৰ অন ফল'ড বাই দ্য ইছ কৰিজ এণ্ডাম এডেণ্ডাম ইফ ৰেকৰ্ড আৰু যদি ভৱিষ্যতে কিবা সাল সলনি থাকে তেওঁলোকে জনাই দিব তাৰপিছত কমিশনে কি ধৰণে এপইণ্টমেণ্টটো ল'ব সেইটো তেওঁলোকে পিছত জনাই দিব নাম্বাৰ অফ এপ্লিকেশ্যন কিমান হ'ব প'ষ্ট কিমান আছে আৰু কিমান মানুহে এপ্লাই কৰিব সেইটোৰ ওপৰত দিব আৰু যদি টেষ্ট কণ্ডাক্ট কৰে যিসমূহৰ ভিডিঅ' মই সময়ে সময়ে বনাই থাকোঁ জেনেৰেল ষ্টাডিজ বা জেনেৰেল নলেজ পেপাৰখনৰ বাবে এইসমূহ জিলাৰ এইসমূহ চেণ্টাৰত বনাব নগাঁও ডিমা হাছা হোজাই নগাঁও মৰিগাঁও কাৰ্বি আংলং ৱেষ্ট কাৰ্বি আংলং আৰু শিলচৰ যোৰহাট নগাঁও তেজপুৰ কোকৰাঝাৰ গুৱাহাটী নাম্বাৰ অফ নে নেম অফ জোনছ আৰু ইয়াতে ডিষ্ট্ৰিক্ট কভাৰ আণ্ডাৰ দ্য জোন দি দিয়া হৈছে এইসমূহত টেষ্ট তেওঁলোকে ল'ব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাৰণ কিবা নতুন তথ্য থাকিলেই মই লগালগ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিওঁ আৰু যি পৰীক্ষাসমূহ আহিবলগীয়া হৈ আছে বা দুহেজাৰ একৈছ চনৰ এ পি এছ চি প্ৰিলিমছৰ ক্ষেত্ৰত জেনেৰেল ষ্টাডিজ পেপাৰখন বা চি ছেটৰ বিষয়ে যদি আপোনালোকে জানিব বিচাৰিছে আৰু আপোনালোকৰ প্ৰিপেৰেশ্যনটো যদি ঘৰতে বহি আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট থ্ৰী ছিক্সটি ডিগ্ৰী প্ৰিপেৰেশ্যন কৰিব বিচাৰিছে তেনেহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বেল একাউণ্টটো প্ৰেছ কৰি দিব লগতে এই ভিডিঅ'টো যদি ভাল পাইছে অনুগ্ৰহ কৰি লাইক কৰিব আনৰ সৈতে শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল একাউণ্টটো প্ৰেছ কৰি দিব ধন্যবাদ